জাতীয় জাতীয় কংগ্রেস জিন্দাবাদ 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 অসম প্রদেশ কংগ্রেস কমিটি জিন্দাবাদ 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 গহপুর ব্লক কংগ্রেস কমিটি জিন্দাবাদ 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 ভারতবর্ষৰ লগতে অসমত আকাশলংঘী মূল্য বৃদ্ধি হৈছে প্ৰত্যেকটো বস্তুৰে আজি গেছৰ যেতিয়া মোদী চৰকাৰে কৈছিল আচ্ছা দিন আহেগা বুলি 400 টকা গেছৰ চিলিণ্ডাৰ থকা অৱস্থাত আজি আমি 1200 টকা পাৰ কৰিছে তাৰ ওপৰি প্ৰত্যেকটো বস্তু পেট্ৰল ডিজেল এইবিলাকৰ দাম আধা দামত দিম বুলি কৈছিল মোদী চৰকাৰে 14 চনত এতিয়া আধাটো দূৰৰ কথা এতিয়া 100 টকা চুলে গৈ আজি মানুহে চৌকা জ্বলাব নোৱাৰা অৱস্থা হৈছে প্ৰত্যেকটো বস্তুৰ দাম বাঢ়িছে তাৰ কাৰণে আমি এইখন চৰকাৰৰ প্ৰতিবাদ কৰিছোঁ আজি অসমত 5 দিন ধৰি পেলাই এই মূল্য বৃদ্ধিৰ ওপৰত আমাৰ কংগ্ৰেছ কমিটিয়ে চাৰিওফালে প্ৰত্যেক ব্লক আৰু জিলা পৰ্যায়ত আমি ধৰ্ণা কাৰ্যসূচী প্ৰতিবাদ কাৰ্যসূচী আমি কৰি আছোঁ আৰু যেতিয়ালৈকে মূল্য বৃদ্ধি নকমে তেতিয়ালৈকে আমি মাজে মাজে এই মূল্য বৃদ্ধি প্ৰতিবাদত আমি প্ৰতিবাদ কৰি যাওঁ বিজেপি চৰকাৰক এইটোৱে সকীয়ন দিছোঁ যে এইখন চৰকাৰে আমাক ভাৰত পোত খুৱাইছে তেওঁলোকে কোনো এটা তেওঁলোকৰ পৰিকল্পনা নাই হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈছে অকল কেৱল নিজৰ কেনেকৈ তেওঁ আগুৱাই নিব পাৰে নিজৰ পৰিয়াল কেনেকৈ আগুৱাই নিব পাৰে অসমখন কিন্তু আগুৱাই নিয়াৰ ক্ষেত্ৰত তেওঁ পৰিকল্পিতভাৱে কাম কৰিব পৰা নাই কোনো মূল্য বৃদ্ধি তেওঁ হ্ৰাস কৰিব পৰা নাই আৰু মূল্য বৃদ্ধিৰ ওপৰত কথা ক'লে তেওঁলোকে হিন্দু মুছলমানৰ কথা কয় হিন্দু মুছলমান কৰি অসমত বা ভাৰতবৰ্ষত আজি জনগণ হতাশ হৈছে যে আজি গণতন্ত্ৰ ধ্বংস হ'বলৈ উপক্ৰম হৈছে গতিকে আমি তেওঁলোকক সকীয়াই দিছোঁ ভৱিষ্যতলৈ হিন্দু মুছলমান এৰি আজি ৰাইজৰ কাম কৰক মূল্য বৃদ্ধি হ্ৰাস কৰক ৰাইজক সকাহ দিয়ক আজি খাদ্য সুৰক্ষা আইন যদি কংগ্ৰেছ চৰকাৰ দিনত নকৰিলেহেঁতেন ৰাইজ আজি খাবলৈ নাপায় পেলাই মৰিলেহেঁতেন আজি ডকাইত হ'লহেঁতেন মানুহ আজি তথাপিও মানুহে আজি সকাহ দিব পৰা নাই জনমুৰি আজি আমাৰ ধাৰৰ বোজা 40,000 টকা প্ৰত্যেক মানুহৰ হৈছে হাজাৰ হাজাৰ কোটি টকা বেংকত ধাৰ কৰিছে কৰি পেলাই আজি আমাক আমাৰ ধাৰত পোট খুৱাইছে গতিকে এইখন চৰকাৰক আমি গৰিহণা দিছোঁ যদি চৰকাৰ চলাব নোৱাৰে তেওঁলোকে চৰকাৰৰ পৰা পদত্যাগ কৰিবৰ কাৰণে আমি এই চৰকাৰক সকীয়নি দিছোঁ।